অসমত প্ৰাক ভোগালী বিহু উদযাপন। দবেচীয়া খনাজানবাসীয়ে আগতীয়াকৈ ভোজ ভাতৰ আয়োজন কৰি পালন কৰিলে ভোগৰ উৎসৱ ভোগালী। মাছৰ টেঙাৰ লগতে সুস্বাদু ব্যঞ্জন তৈয়াৰত গাঁওবাসী ব্যস্ত হোৱাৰ সমান্তৰালকৈ বিহুথলীত গাঁওবাসীয়ে বিহুগীত জুৰি নাচি বাগি ফূৰ্তি কৰা পৰিলক্ষিত হৈছে। চাওঁ আহক খনাজানবাসীয়ে কিদৰে প্ৰাক ভোগালী উদযাপন কৰিছে। আজি দবেচেৰিয়া খনাজানৰ পাৰৰ ৰাইজ একত্ৰিত হৈ মিলিজুলি ভোগালীৰ প্ৰাক মুহূৰ্তত হাঁহে মাহে এসাঁজ খাবলৈ এই পুখুৰী পথাৰত আমি মিলিজুলি আনন্দ উৎসৱেৰে বিহু মাৰিছোঁ। এই বিহুৰ জৰিয়তেই আমাৰ ৰাইজৰ মৰম প্ৰীতি একত্ৰিত ভাৱ সংহতি হওক এই কামনাৰেই আমি আনন্দ উৎসৱত আগবাঢ়িছোঁ।